দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি 9 এপ্ৰিলত অসমলৈ আহিব গৃহমন্ত্রী অমিত শাহ গৃহমন্ত্রী অমিত শাহ 9 এপ্ৰিলত অসমলৈ আহিব গপুৰৰ ঘাহি গাঁও আৰু লক্ষীমপুৰৰ সুকুলি ভৰিয়াত ভাগ লব নিৰ্বাচনী প্ৰচাৰ সভাত গৃহমন্ত্রী হৈতে থাকিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা দেওবাৰে দেৰগাঁৱৰ শীতল পথাৰৰ বিশাল জনসভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্রী গৰাকীয়ে কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্রী গৰাকীয়ে বিহুৰৰে জগতসভাত জিলিকিব ঝুমুৰ নৃত্য গুৱাহাটী ঝুমুৰ নৃত্যৰ বিশ্বাভিলেখ অনুষ্ঠান পতাৰ পণ লৈছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই দেওবাৰে দেৰগাঁৱত অনুষ্ঠিত এক নিৰ্বাচনী সভাত এই কথা ঘোষণা কৰে মুখ্যমন্ত্রী গৰাকীয়ে শীঘ্ৰে ৰাজ্যত প্ৰৱৰ্তন হ'ব 102 সেৱা দেৰগাঁৱত স্থাপন হ'ব 102 সেৱাৰ মুখ্য কাৰ্যালয় চুৰ ডকাইত ধৰিবলৈ এই সেৱা শীঘ্ৰে সৰ্বসাধাৰণ ৰাইজৰ বাবে মুকলি কৰা হ'ব 102 ডায়েল কৰিলে ভুক্তভোগীয়ে তৎক্ষণাৎ আৰক্ষীৰ সহায় লাভ কৰিব বুলি দেওবাৰে এই কথা ঘোষণা কৰে নিৰ্বাচনী জনসভাত লাখপতি বাইদেউসকলৰ সৈতে এসাজ ভাত খোৱাৰো প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰীয়ে গোলাঘাটৰ দেৰগাঁৱৰ শীতল পথাৰত অনুষ্ঠিত দেওবাৰৰ প্ৰথমখন বিশাল নিৰ্বাচনী সভাত অংশ লৈ এই কথা ঘোষণা কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই হোজাইটো নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীগৰাকীয়ে দেওবাৰে হোজাইৰ শংকৰদেৱ নগৰত আয়োজন কৰা সভাস্থলীত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ চলালে প্ৰচাৰ মণিগড়ৰ বিহৰা চাহ বাগিচাৰ কুঁহিয়াৰ বাৰীত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই জোৰদাৰ ৰূপত চলাই নিৰ্বাচনী প্ৰচাৰ কৃষিমন্ত্ৰী অতুল বৰাই বোকাখাটৰ পৰা বৃহৎ বাইক ৰেলী কৰি মুখ্যমন্ত্রীৰ সংগ দিয়ে নিৰ্বাচনী সভাত কাজিৰঙাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাক জয় কৰাবলৈ তুংগত চলাইছে প্ৰচাৰ অভিযান মোদীৰ গেৰাণ্টি মামাৰ ৱাৰেণ্টি নিমলিগড়ত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে সভাত ৰাইজক বিজেপিৰ প্ৰতি আকৰ্ষিত কৰিবলৈ আকৌ এবাৰ মোদী চৰকাৰৰ গীতটিত মুখ্যমন্ত্ৰীয়ে নাচি নাচি চলালে নিৰ্বাচনী প্ৰচাৰ নিমলিগড়ত অনুষ্ঠিত জনসভাত ৰাজ্যত নতুনকৈ 50,000 চাকৰি দিয়াৰ আশ্বাস দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ পিছতে চাকৰিৰ সাক্ষাৎকাৰ অনুষ্ঠিত হ'ব বুলি দেওবাৰে ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰেচন কাৰ্ড থকা সকলো হিতাধিকাৰীয়ে লাভ কৰিব অৰুণোদয় আঁচনি ঘৰৰ মুৰব্বীৰ নামত বিনামূলীয়া বীমা কৰাৰো প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে ছোৱালীক পঢ়োৱাৰ দায়িত্বও চৰকাৰে ল'ব বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছক পুৰণি নোটেৰে তুলনা কৰিলে হিমন্ত বিশ্ব শৰ্মাই অসমৰ পৰিৱেশ কংগ্ৰেছে অশান্ত কৰি ৰাখিছিল বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে দেওবাৰে হোজাই নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীৰ ঘোষণা হোজাই জিলাত হ'ব এখন মেডিকেল কলেজ 127 কোটি ব্যয়েৰে নিৰ্মাণ কৰা হ'ব যমুনামুখ কামপুৰ পথ দেওবাৰে হোজাই নিৰ্বাচনী সভাত এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে লগতে বঙালীসকলৰ ডি ভোটৰ সমস্যা সমাধানৰ আশ্বাস মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি সন্ধিয়া ডিব্ৰুগড়ৰ চহৰৰ এক ৰোড শ্বত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড় চহৰৰ চকী ডিঙিৰ পৰা থানা চাৰিআলিলৈ চলিব এই ৰোড শ্ব সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই প্ৰায় 5 কিলোমিটাৰ পদযাত্ৰা কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে তিনিদিনীয়া কাৰ্যসূচীৰে সোমবাৰে অসমলৈ আহিব আম আদমী পাৰ্টীৰ কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশী ডিব্ৰুগড় আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ঋষিৰাজ কণ্ডিনৰ হৈ নিৰ্বাচনী সভা তথা ৰোড শ্বত অংশগ্ৰহণ কৰিব দলৰ ৰাষ্ট্ৰীয় নেত্ৰীগৰাকীয়ে সোমবাৰে পুৱা ডিব্ৰুগড়ত উপস্থিত হ'ব দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশী সিদিনাই দুলীয়াজানত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশগ্ৰহণ কৰিব বিয়লি 4 বজাত ডিব্ৰুগড়ত সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব মন্ত্ৰীগৰাকীয়ে মঙলবাৰে তিনিচুকীয়াত পুৱাৰ ভাগতে নিৰ্বাচিত দুটামান সংবাদ প্ৰতিষ্ঠানক সাক্ষাৎকাৰ প্ৰদান কৰিব দুপৰীয়া মাৰ্ঘেৰিটাত বাইক ৰেলী কৰি নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশীয়ে 9 এপ্ৰিলত বিয়লি তিনিচুকীয়াত ৰোড শ্বত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকীয়ে 10 এপ্ৰিলত শোণিতপুৰ লোকসভা সমষ্টিত আতিশীৰ কাৰ্যসূচী অনুসৰি পুৱা তেজপুৰত সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব বিয়লি তেজপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্বতো অংশগ্ৰহণ কৰিব মহানগৰীত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙৰ উপস্থিতিত গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰ ঠাকুৰৰ হৈ চলাইছে নিৰ্বাচনী প্ৰচাৰ ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে কংগ্ৰেছৰ প্ৰভাৰীগৰাকীয়ে এআইচিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে পঞ্চ ন্যায় কংগ্ৰেছ গেৰাণ্টি কাৰ্ড ঘৰে ঘৰে বিতৰণ কাৰ্যসূচী শুভাৰম্ভণি কৰে পাঞ্জাবাৰীত গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী নিৰ্বাচনী কাৰ্যালয়ৰ লগতে মুকলি কৰে পঞ্চ ন্যায় গেৰাণ্টি কাৰ্ড মানৱপুৰা বিজেপিত যোগদান কৰাক লৈ অসন্তুষ্টি দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰা 2026ত টিকট হেৰুওৱাৰ আশংকাত ভুগিছে বৰ্তমানৰ বিধায়কগৰাকীয়ে দলৰ টিকট দিলেও অথবা নিদিলেও 2026 আৰু 31ত নিৰ্বাচন খেলাৰ ইংগিত দিলে অতুল বৰাই কলিয়াবৰত ঘৰে ঘৰে গৈ পোষ্টেল বেলটৰ জৰিয়তে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কলিয়াবৰ জিলা নিৰ্বাচনী বিষয়াৰ নেতৃত্বত বিষয়া কৰ্মচাৰীসকলে ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিছে 15 বছৰীয়া বয়সৰ লোকৰ পৰা আৰম্ভ কৰি 85 বছৰীয়া বৃদ্ধাৰ পৰা বিশেষভাৱে সক্ষম লোকসকলক পোষ্টেল বেলটৰ জৰিয়তে সাব্যস্ত কৰাইছে ভোটাধিকাৰ কলিয়াবৰ বিধানসভা সমষ্টিৰ 8টা জ'নত ভাগ কৰি কলিয়াবৰ নিৰ্বাচনী জিলাত 274খন আবেদনৰ ভিত্তিত ঘৰে ঘৰে গৈ ভোটগ্ৰহণ কৰিছে 85ৰ উৰ্ধৰ ব্যক্তি আৰু বিশেষভাৱে সক্ষম লোকসকলে ঘৰতে পোষ্টেল বেলটৰ জৰিয়তে ভোটাধিকাৰ সাব্যস্ত কৰাৰ ব্যৱস্থা কৰাৰ বাবে নিৰ্বাচন আয়োগকো ধন্যবাদ জ্ঞাপন কৰিছে
মৰিয়নি সমষ্টিৰ পূব প্ৰান্তৰ একেবাৰে শিখৰখন জেলেঙিটো পানী গাঁওবাসীয়ে শাসকীয় বিজেপিৰ পক্ষত ভোট দিয়াৰ সিদ্ধান্ত লৈছে কাৰণ শাসকীয় বিজেপিয়ে বৰ্তমানৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে দুখৰ সময়ত ৰাইজৰ কাষত উপস্থিত হয় বুলি মন্তব্য কৰে নদুৱাৰ বিধানসভা সমষ্টিৰ ৰঙাচুকুৱা ঢলাইবিল নাখংকৰ কৰয়নি আৰু বালিপাৰাত নিৰ্বাচনী কাৰ্যালয় শুভ উদ্বোধন কৰে বিধায়ক পদ্ম হাজৰিকা ইপিনে অসম যুৱ ছাত্ৰ পৰিষদৰ জামুগুৰি আঞ্চলিক সভাপতি প্ৰাঞ্জল বৰাৰ লগতে বিভিন্ন ৰাজনৈতিক দলৰ শতাধিক নেতাকৰ্মীয়ে যোগদান কৰে বিজেপিত শোণিতপুৰৰ আপ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনে ব্যাপক ৰূপত চলাইছে নিৰ্বাচনী প্ৰচাৰ বৰচলা বিধানসভা সমষ্টিৰ মিছামাৰীৰ আপৰ নিৰ্বাচনী কাৰ্যালয়ত মুকলি কাৰ্যসূচীত অংশ লৈ এখন নিৰ্বাচনী সভাতো নিৰ্বাচনী প্ৰচাৰ চলায় আপৰ প্ৰাৰ্থীগৰাকীয়ে আনহাতে বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই শোণিতপুৰত বিৰোধী কোনো ফেক্টৰ নহয় বুলি কোৱা মন্তব্যত আপৰ প্ৰাৰ্থী কণ্ডিনৰ প্ৰতিক্ৰিয়া প্ৰকাশ বিজেপিৰ প্ৰতিদ্বন্দ্বিতা কমিশ্যন ৰাজত আৰু মিছা কথা কোৱাত বুলি কয় আপৰ প্ৰাৰ্থীগৰাকীয়ে লগতে এই চৰকাৰখন বাকীত আৰু ফাঁকিত চলা বুলিও কটাক্ষ কৰে দেওবাৰে চন্দ্ৰপুৰ ব্লক কংগ্ৰেছৰ বৈদ্যুগত চন্দ্ৰপুৰত নিৰ্বাচনী প্ৰচাৰ চলালে গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে পাঁচটা গেৰাণ্টি লৈ ভোটাৰক কাষ চাপিল কংগ্ৰেছ প্ৰাৰ্থীগৰাকী দৰং ওদালগুৰি লোকসভা সমষ্টিৰ চূড়ান্ত পৰ্যায়ত উঠিছে বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ নৱগঠিত টংলা বিধানসভা সমষ্টিত দেওবাৰে দুটা স্থানত নিৰ্বাচনী প্ৰচাৰ কাৰ্যালয় মুকলি কৰে সমষ্টিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই ঝুমুৰ নাছিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে দেওবাৰে লুৰিণজ্যোতি গগৈ গৃহ গাঁৱৰ তিনিচুকীয়া লাইপুলি মৰাণকাৰী গাঁৱত নিৰ্বাচনী প্ৰচাৰ চলালে ডিব্ৰুগড় বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে মৰাণৰ তিলৈ বিৰোধী ঐক্য মঞ্চ ডিব্ৰুগড় প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ নিৰ্বাচনী সভা এই সভাতে অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং সভাপতি ভূপেন বৰাৰ উপস্থিতিত আনুষ্ঠানিকভাৱে বিৰোধী ঐক্য মঞ্চত যোগদান সোণোৱাল কছাৰী গণমঞ্চৰ ধুবুৰী আলমগঞ্জত ৰকিবুল হোছেনৰ বিশাল জনসভা ধুবুৰী জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত আৰু দেৱী তোলা ব্লক কংগ্ৰেছ কমিটিৰ সহযোগত এই বিশাল নিৰ্বাচনী জনসভা নিৰ্বাচনী প্ৰচাৰত ৰকিবুল হোছেনক সংগ দিয়ে গোলোকগঞ্জৰ বিধায়ক আব্দুছ চোৱাহান আলী চৰকাৰে লখিমপুৰ লোকসভাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই নিতৌ 4-5খনকৈ জনসভাত অংশগ্ৰহণ কৰি চলাই গৈছে নিৰ্বাচনী প্ৰচাৰ দেওবাৰ দিনটোত প্ৰাৰ্থীগৰাকীয়ে 5খনকৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি চলালে প্ৰচাৰ অভিযান বাক্সা বি পি এফ দলৰ প্ৰাৰ্থী খাম্ফা বৰগাৰীৰ নিৰ্বাচনী প্ৰচাৰ লোকসভা সমষ্টিটোৰ অন্তৰ্গত বাক্সা বিধানসভা সমষ্টিটোত বি পি এফ দলৰ প্ৰাৰ্থীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাই নাঙলৰ ছবিত ভোট দিবলৈ আহ্বান জনাই ভোটাৰ ৰাইজক ইউ পি পি এল দলক তীব্ৰ ভাষাৰে সমালোচনা বি পি এফ দলৰ প্ৰাৰ্থী খাম্ফা বৰগাৰী ইউ পি পি এলে পৰিষদক কিডনেপ কৰি বি টি চি চৰকাৰ গঠন কৰাৰ অভিযোগ উত্থাপন কৰে বি পি এফ দলৰ প্ৰাৰ্থীগৰাকীয়ে গহপুৰৰ বাগিচাই শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ ভোট বিচাৰিলে প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডাই গহপুৰৰ ব্ৰহ্মাজান বুৰৈ আদি বাগিচাৰ নিৰ্বাচনী সভাত অংশ লৈ মুণ্ডাই কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে ডিব্ৰুগড় লক্ষ্মীনগৰত বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ ঘৰৰ সমীপৰ বিজেপিৰ অস্থায়ী কাৰ্যালয়ত বিজেপিৰ যোগদান কাৰ্যসূচী মটক স্বায়ত্ত শাসিত পৰিষদৰ বিষয়ববীয়াসহ ভালে সংখ্যক লোকে যোগদান কৰে বিজেপিত এন ডি এৰ সমৰ্থিত প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ বি টি চিৰ ই এম উইলছন হাজদাৰ নিৰ্বাচনী প্ৰচাৰ গুমা সমষ্টিৰ পুৰ্চাকাটি আৰু মুছুলঝোৰা প্ৰাইমাৰী দলীয় সভা নিৰ্বাচনী প্ৰচাৰ চলাই বি টি চিৰ ই এম গৰাকীয়ে এই সভাত ইউ পি পি এল দলত যোগদান কৰে শতাধিক লোকে শিৱসাগৰ ডিমৌ বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ ডিমৌ ৰজাবাৰী বাগিচাত প্ৰচাৰ চলালে গৌৰৱ গগৈ প্ৰচাৰ চলাই গৌৰৱ গগৈয়ে মনোনয়ন পত্ৰ দাখিল কৰাৰ দিনাই জয়ী হোৱা বুলি মন্তব্য কৰে বিৰোধী ঐক্য মঞ্চ অসমক অতি শক্তিশালী কৰি দেওবাৰে এই মঞ্চৰ অংশীদাৰ হয় সোণোৱাল কছাৰী গণমঞ্চ বিগত সময়ত সোণোৱাল কছাৰী স্বায়ত্ব পৰিষদৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱা আঞ্চলিক দলটোৰ ৰাজ্যিক সমিতিয়ে দেওবাৰে গোপাল সোণোৱালৰ নেতৃত্বত এ পি চি চিৰ সাধাৰণ সম্পাদক ভূপেন বৰাৰ সৈতে এক আলোচনাত মিলিত হয় উত্তৰ গুৱাহাটীৰ মৰিয়াপট্টি জামে মছজিদৰ ইমাম গুলজাৰ হোছেনক জেৰা চলাইছে এছ টি এফে আই এছ আই এছৰ সমৰ্থক তথা আই আই টি গুৱাহাটীৰ ছাত্ৰ তৌছিফ আলী ফাৰুকীৰ সৈতে গুলজাৰৰ আছিল দীৰ্ঘদিনীয়া সম্পৰ্ক ইমাম গুলজাৰ হোছেনৰ ঘৰো হৈছে হাজোত ইমাম গুলজাৰ হোছেনে লুকুৱাই ৰাখিছিল তৌছিফৰ মোবাইল ফোনটো যাৰ বাবে তথ্য বিচাৰি জামে মছজিদত অভিযান চলাইছিল এছ টি এফে এছ টি এফে আৰু বহু লোক আই এছ আই এছৰে জড়িত হৈ থকাৰ তথ্যও লাভ কৰিছে বৰ্তমান এছ টি এফৰ জিম্মাত আছে আই এছ আই এছৰ সমৰ্থক তৌছিফ আলী ফাৰুকী তৌছিফ আলীয়ে প্ৰায়ে গৈছিল মৰিয়াপট্টি এই মছজিদটোলৈ ছ'চিয়েল মিডিয়াত আই এছ আই এছক সমৰ্থন কৰা পোষ্ট দি গ্ৰেপ্তাৰ হৈছিল তৌছিফ আলী ফাৰুকী এছ টি এফৰ তদন্তত এতিয়া সম্পূৰ্ণ সহযোগ কৰিছে আই আই টি মেধাৱী ছাত্ৰ তৌছিফে ভাৰতৰ সংবিধানৰ বিৰুদ্ধে কোনোধৰণৰ কাম নকৰাৰ দাবী তৌছিফৰ পিতৃ আই এছ আই এছৰ পতাকা তৌছিফে কেনেকৈ পালে সেয়াও নাজানে আনকি পিতৃ আজমতে আই এছ আই এছৰ সমৰ্থক তৌছিফ আলী ফাৰুকীৰ অধিবক্তা হৈছে জ্যেষ্ঠ অধিবক্তা তথা কংগ্ৰেছৰ কৰিমগঞ্জ লোকসভা সমষ্টিৰ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰী জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে চোৱা চিতা কৰিছে তৌছিফৰ বিৰুদ্ধে ৰুজু হৈ থকা গোচৰটো ৰাজ্যিক পাঞ্জা খেলুৱৈ প্ৰাণজিৎ শইকীয়া নিকৃষ্ট কান্ত বিয়াৰ প্ৰলোভন দি এগৰাকী যুৱতীকে মাত ধৰি যৌন নিৰ্যাতন চলাই উপান্তৰ হৈ গৰ্ভৱতী যুৱতীগৰাকীয়ে পাণবজাৰ মহিলা থানাত গোচৰ ৰুজু কৰিছে নিৰ্বাচনী বিধি উলংঘা কৰাৰ অপৰাধত তিনিচুকীয়াৰ তিনি নিৰ্বাচনী বিষয়াৰ কৰ্তব্যৰ পৰা অব্যাহতি ইতিমধ্যে তিনি বিষয়াৰ বিৰুদ্ধে তিনিচুকীয়া সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ লগতে আৰম্ভ হৈছে দণ্ডাধী পৰ্যায়ৰ তদন্ত পষ্টেল ভোটগ্ৰহণৰ সময়ত সংঘটিত হৈছিল পষ্টেল বেলট পেপাৰৰ বিসংগতি
যোরহাট সদর থানার কুমুদগন্ধিয়া ফুকন নামৰ আৰক্ষী বিষয়াগৰাকীক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। যোরহাট সদর থানাত অভিযোগ দাখিল কৰিবলৈ অহা এগৰাকী মহিলাক অশালীন ব্যৱহাৰৰ অভিযোগ উত্থাপন হৈছিল আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে। ইতিমধ্যে এই সন্দৰ্ভত গোচৰ ৰুজু হোৱাৰ লগতে আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে বিভাগীয় তদন্তও আৰম্ভ হৈছে। তামাৰ হাতত ৰাইজৰ সহযোগত জব্দ হৈছে শ শ শাল কাঠৰ কুণ্ডা। ধুবুৰী আৰু কোকৰাঝাৰ জিলাৰ সীমান্ত বাউনাই নদীৰ পাৰত জব্দ হৈছে কুণ্ডাসমূহ। মুছলঝোৰা আৰু খৰখৰি বন বিভাগৰ যৌথ অভিযানত জব্দ হৈছে কাঠৰ কুণ্ডাসমূহ। জব্দকৃত কাঠৰ বজাৰ মূল্য হৈছে প্ৰায় 7 লাখ টকা। শিৱসাগৰ নিশা আৰক্ষীয়ে এখন বাহনৰ পৰা জব্দ কৰিলে চুৰি লোহা ভৰ্তি বাহন। লোক নিৰ্মাণ বিভাগৰ অধীনৰ লোহাৰ দলঙৰ লোহাৰ কাটি চুৰি কৰোঁতে জব্দ কৰা হয় চুৰি সামগ্ৰীখিনি। ঘটনাত জড়িত বাহনখনৰ চালক মতিউৰ ৰহমান, হেণ্ডিমেন অৰ্জুন মতিক আটক কৰা হৈছে। বৰপেটা ৰোডত IPL যোৱা মাফিয়া ইণ্টাজ আলী পাঠানৰ ঘৰত চলিল আৰক্ষী অভিযান। নিশা আৰক্ষীয়ে চলোৱা অভিযানত ইণ্টাজ আলী পাঠানৰ ঘৰৰ পৰা 1,69,000 টকাসহ বিভিন্ন যোৱাত ব্যৱহৃত আপত্তিজনক নথি পত্ৰ জব্দ কৰে আৰক্ষীয়ে। ঘৰৰ পৰা আটক হৈছে ইণ্টাজ আলী পাঠান। আনহাতে বৰপেটা ৰোড আৰক্ষীয়ে বালাপিঠাটো যোৱা মাফিয়াৰ বিৰুদ্ধে অভিযান চলায়। এই অভিযানত নূৰ জামাল আলী আৰু মকবুল হুছেইনক আটক কৰাৰ লগতে 2,400 টকাসহ 8খন নম্বৰ বিক্ৰী কৰা বহী উদ্ধাৰ কৰিছে আৰক্ষীয়ে। চিৰাং জিলাৰ বিজনীৰ পাণবাৰীত IPL জোৱাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। পাণবাৰী থানাৰ অন্তৰ্গত পালংবাৰী আৰু আলুখুণ্ডা বেটবাৰীত পাণবাৰী আৰক্ষী অভিযান চলাই দুজন জোৱাৰীক আটক কৰিছে। মণিপুৰৰ বৃহৎ পৰিমাণৰ অস্ত্ৰ আৰু গোলা বাৰুদ উদ্ধাৰ। বিষ্ণুপুৰৰ নাম্বল মাইবামত আছাম ৰাইফলছ আৰক্ষী আৰু CRPFএ চলোৱা যুটীয়া অভিযানত শনিবাৰে এটা ষ্টেণ্ড গান, কাৰ্বাইন, এটা 9mm পিষ্টল আৰু 303 ৰাইফল, 9টা গ্ৰেনেড আৰু গোলা বাৰুদ উদ্ধাৰ কৰিছে। ধৰ্মনগৰত 90,000 টকাৰ ব্ৰাউন চুগাৰ জব্দ হৈছে। ধৰ্মনগৰ খয় জিলাত আৰক্ষী আৰু TSR বাহিনীয়ে বাংকাৰ অঞ্চলত অভিযান চলাই এজন যুৱকক গ্ৰেপ্তাৰ কৰাৰ লগতে 48 গ্ৰাম ব্ৰাউন চুগাৰ আৰু 3টা মোবাইল ফোন জব্দ কৰে। চেন্নাইত নগদ 4 কোটি টকা জব্দ হৈছে। তাম্বাৰাম ৰেলৱে ষ্টেচনৰ পৰা জব্দ হৈছে ধনখিনি। 6টা মোনাৰে ধনখিনি সৰবৰাহৰ চেষ্টা। ঘটনা সন্দৰ্ভত বিজেপি কৰ্মীসহ 3জন লোকক আটক কৰা হৈছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। শিশু খাদ্য যোগানৰ নামত সমাজ কল্যাণ বিভাগত ব্যাপক দুৰ্নীতি। SNP আঁচনিত সংঘটিত হৈছে ব্যাপক অনিয়ম। MM এছ'চিয়েটছ নামৰ সংস্থাই শিশুৰ চকলেট যোগানৰ নামত সমাজ কল্যাণৰ পৰা লুটিলে 100 কোটি টকা। RTI আবেদনত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য। মহানগৰীৰ মাছখোৱাত মানৱ শৃংখল। মানৱ শৃংখলত অংশগ্ৰহণ কৰিছে ভৰলু শতাধিক লোকে। ভূতনাথৰ পৰা মাছখোৱালৈ প্ৰশাসনৰ পথ বন্ধ বিৰোধী কাৰ্যসূচী গ্ৰহণ। গুৱাহাটী উত্তৰ গুৱাহাটী সেতু এটা অংশ মুকলিৰ পিছতে বন্ধ কৰিছিল পথটো, যাৰ বাবে অঞ্চলবাসীৰ কণ কণ শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি যথেষ্টখিনি অসুবিধাৰ তেওঁলোকে সন্মুখীন হ'বলগীয়া হৈছে। ৰুক্মিণী গাঁৱত হঠাৎ উফন্দি উঠিছে ৰাজপথৰ এটা অংশ। ব্যস্ত পথটোৰ এটা অংশ উফন্দি উঠাৰ লগতে ফাট মেলিছে। ফুলি উঠা পথৰ অংশটোৰ পৰা ওলাই আছে বোকা আৰু পানী। ঘটনাস্থলী পৰিদৰ্শন বিভাগীয় কৰ্তৃপক্ষৰ। মাজুলীৰ জনাঞ্চলত পুনৰ এশিঙীয়া মুক্ত বিচৰণ। মাজুলীৰ কৰতিপাৰ গাঁও পঞ্চায়তৰ চাৰিঘৰীয়া গাঁৱত আশ্ৰয় লৈছে গড়টোৱে। দেওবাৰে পুৱা 5 বজাত চাৰিঘৰীয়া প্ৰাপ্তবয়স্ক গড়টোৰ মুক্ত বিচৰণে অঞ্চলবাসী ৰাইজৰ মাজত এক আতংকময় পৰিস্থিতিৰ সৃষ্টি কৰে। বঙাইগাঁও জিলাৰ অভয়াপুৰীত এটা হৰিণা উদ্ধাৰ হৈছে। অভয়াপুৰীৰ ঝিটকিবাৰীত ৰাইজে উদ্ধাৰ কৰিছে হৰিণাটো। উদ্ধাৰ হোৱা হৰিণাটো ৰাইজে অভয়াপুৰী বনাঞ্চলিক বন বিভাগ কাৰ্যালয় চমুচাই দিয়ে। নো ৰোড নো ভোট শ্লোগানত উত্তাল হ'ল ৰহা সমষ্টিৰ হাতবৰ পূব বোলা ৰাইজৰ। উক্ত অঞ্চলটোত বিধ্বস্ত মথাউৰিটো মেৰামতিৰ বাবে ৰাইজে বহু আবেদন নিবেদন কৰিও আজিলৈকে কোনো সুফল লাভ নকৰিলে, যাৰ বাবে এক সভা আয়োজন কৰি পথ নিৰ্মাণ নকৰাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ সিদ্ধান্ত গ্ৰহণ কৰে। বিজেপিৰ দখলত থকা পলাশবাৰী পৌৰসভাৰ মহিলা পৌৰপতিৰ একনায়কত্ব আৰু কৰ্মকাণ্ডত হতভম্ব সাধাৰণ ৰাইজ। লাজ আৰু অপমানবোধত অসহায় হৈ পৰিছে ৱাৰ্ড সদস্যসকল। পলাশবাৰী বিজেপিৰ বিধায়কৰ সোঁহাত হোৱাৰ সুবাদতে পৌৰপতিয়ে সকলো নীতি নিয়ম জলাঞ্জলি দিয়াৰ অভিযোগ। যিকোনো আঁচনি ৰূপায়ণ উন্নয়নমূলক কাম ৱাৰ্ড সদস্যসকলৰ সৈতে আলোচনা নকৰাকৈ নিজে সিদ্ধান্ত লোৱাত পৌৰপতি ৰীণা দাস কলিতাৰ বিৰুদ্ধে সৰব হৈ পৰিছে ৱাৰ্ডৰ সদস্যসকল। আত্মীয়ৰ হতুৱাই কমিছন লৈ বিভিন্ন কামৰ অনুমতি দিয়াৰো অভিযোগ পৌৰপতিৰ বিৰুদ্ধে। মহানগৰীৰ সচলৰ ধৰ্ণাস্থলীত আপ অসমৰ নেতৃবৃন্দসমূহীয়া উপবাস কাৰ্যসূচী পালন কৰিছে। শীঘ্ৰে দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপ নেতা অৰবিন্দ কেজৰিৱালক মুক্তিৰ দাবীত এই কাৰ্যসূচী পালন কৰিছে নেতাকৰ্মীসকলে। সমগ্ৰ দেশৰ লগতে বৰপেটাতো অৰবিন্দ কেজৰিৱালৰ বাবে আশীৰ্বাদ বিচাৰি সমূহীয়া উপবাস কাৰ্যসূচী পালন কৰা হৈছে। বৰপেটা জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপৰ আম আদমী পাৰ্টী বৰপেটা জিলাৰ দলীয় কৰ্মীসকলে সমূহীয়া উপবাস পালন কৰিছে। আটেপিলৰ দিনত নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনৰ প্ৰতিষ্ঠা দিৱস। দেওবাৰে প্ৰতিষ্ঠা দিৱস উপলক্ষে পৰেশ বৰুৱাই ভাষণ দিয়ে। সংবাদ মাধ্যমলৈ পৰেশ বৰুৱাৰ ভাষণ প্ৰেৰণ কৰে। নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে। দেওবাৰে ঘগ্ৰা চক আৰু কালাকুচিৰ এখন বিদ্যালয়ৰ সন্মুখত উৰিল আলফা স্বাধীনৰ পতাকা। তাৰপিছত তামোলপুৰ আৰক্ষী উপস্থিত হৈ আলফাৰ পতাকাখন জব্দ কৰিছে। আলফাৰ পতাকা উত্তোলনক লৈ আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে।
সামগুৰি হাঁসৰা বৰালিগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা মাজবাটতে চকা ফুটি নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথৰ ওপৰতে কেপালুটি খালে খটখটিৰ পৰা ধিং অভিমুখী এখন মিনি ট্ৰাক দুৰ্ঘটনাত আহত হৈছে ১৮জন শ্ৰমিক ইয়াৰে ৪জনৰ অৱস্থা সংকটজনক মহানগৰী পানীখাইটিত ভয়ংকৰ পথ দুৰ্ঘটনা পথৰ পৰা দখাৱৈত বাগৰিল এখন বিলাসী বাহন এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় ৪জন ছাত্ৰ মহানগৰীৰ এখন আশাৰী বিশ্ববিদ্যালয়ত অধ্যয়নৰত ছাত্ৰকেইজন পানীখাইটিৰ ৰাজবাৰীত ব্ৰহ্মপুত্ৰ পাৰত বহি অত্যাধিক সুৰাপান কৰিছিল ছাত্ৰকেইজনে দবকাৰ মুবাৰক বস্তিৰ চাৰিলেনযুক্ত ৪৯ নং ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দখাৱৈত বাগৰিল কাঠ ভৰ্তি ট্ৰাক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেন আহত গুদুৰাভা আৰু ৰঙিলা ৰাভা সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে উত্তৰ গুৱাহাটীৰ ২৭ নং ৰাষ্ট্ৰ ঘাইপথৰ দাঁতিত বহি থকা ভিক্ষাৰীৰ ওপৰেৰে চলিল গধুৰ বাহন ভিক্ষাৰীজনৰ মুহতীয়া ঘটনাস্থলীৰ পৰা বাহনসহ পলায়ন কৰে চালকে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী চলাচলত অঘটন প্ৰবল বতাহে বিস্তৰ ক্ষতি কৰে গুৱাহাটীৰ প্ৰতিটো ফেৰীঘাট ফেৰীৰ জেঠী ভঙা ভাঙি পৰাত ব্যাহত হৈ পৰে জাহাজ সেৱা বতাহৰ বাবে দেওবাৰে দিনৰ ১ বজাৰ পৰা ঘাটত লগাব পৰা নাছিল ফেৰী জাহাজ ঘাটত যাত্ৰীৰ মাজত হাহাকাৰ সৃষ্টি হয় হাজোৰ বিজুলীঘাট মথাউৰি চকত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটী দিশৰ পৰা নলবাৰী অভিমুখে গৈ থকা এখন দ্ৰুতবেগী বলেৰ' বাহনৰ খুন্দাত নিহত হয় এজন পথচাৰী নিহত পথচাৰীজন হাবলাখা গাঁৱৰ সৰ্বেচালী দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰা বাহনখন ৰাইজে জব্দ কৰে গোৱালপাৰাৰ কল্যাণপুৰত ভয়াৱহ পথ দুৰ্ঘটনা এই দুৰ্ঘটনাত এখন যাত্ৰীবাহী বাছে পিছফালৰ পৰা খুন্দিয়ালে ডাম্পাৰক দুৰ্ঘটনাত চিকিৎসালয়ত মৃত্যু হয় হেণ্ডিমেন মিথুন দাসৰ সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ চালক দিম্বেশ্বৰ ৰায়ক শিৱসাগৰ মৃত ছাগলী ভক্ষণ কৰি শগুণৰ মৃত্যু হয় বলিয়াঘাটৰ বাঘৰ চুকত উদ্ধাৰ হৈছে ৩০টাকৈ মৃত শগুণ গুৰুতৰভাৱে অসুস্থ ৩টা শগুণক উদ্ধাৰ কৰা হৈছে ঘটনাস্থলীত বন বিভাগৰ দল উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে আমিন গাঁও ২৭ নং ৰাষ্ট্ৰ ঘাইপথত আৱৰ্জনাৰ কদৰ্যময় ৰূপ পথৰ দাঁতিটো বাদেই পথৰ মাজতো গাড়ীৰে পেলনীয়া আৱৰ্জনাত হৈ যায় পথত পেলোৱা আৱৰ্জনাৰ বাবেই বহু সময় যাতায়াত স্থবিৰ হৈ পৰে খুদ কামৰূপ আয়ুক্ত কাৰ্যালয়ৰ চৌহদতো আৱৰ্জনা পেলাই অস্বাস্থ্যকৰ পৰিৱেশ সৃষ্টি কৰিছে একাংশই তামোলপুৰৰ কুমাৰীকাটা সংগীত বিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰা হয় দেওবাৰৰ পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হয় কুমাৰীকাটা সংগীত বিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ সমাৰোহ জাগীৰোড মহাবিদ্যালয়ৰ তৃতীয় ষান্মাসিকৰ ছাত্ৰী জোনালী পাটৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত দুটা কিডনী বিকল হৈ সম্প্ৰতি ছাত্ৰীগৰাকী মৰিগাঁৱৰ চুলতান হাস্পাতালত চিকিৎসাধীন হৈ আছে আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে ছাত্ৰীগৰাকীৰ সুচিকিৎসা কৰিবলৈ বিচাৰিছে সহায়ৰ হাত গুৱাহাটীৰ ধ্ৰুৱজ্যোতি দাসে সূক্ষ্ম কলা অনুষদৰ অধীনত বাদ্যযন্ত্ৰ বাঁহী বিষয়ে পি এইচ ডি ডিগ্ৰী লাভ কৰে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা বাঁহীৰ পি এইচ ডি ডিগ্ৰী লাভ কৰা প্ৰথমজন ব্যক্তি হৈছে ধ্ৰুৱজ্যোতি দাস অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন আছে বোকাখাটৰ মা বাদ্য ভাণ্ডাৰ শিল্পীসকলে দিনে নিশাই ব্যস্ত হৈ পৰিছে ঢোল নিৰ্মাণত এইবাৰ প্ৰায় সৰু ডাঙৰ ২৫০ৰ পৰা ৩০০টামান ঢোল বিক্ৰীৰ বাবে নিৰ্মাণ কৰি উলিয়াইছে শিল্পীসকলে বিহু প্ৰাক্ষণত চৰ্চিত হৈছে নলবাৰীৰ এটা ছোৱালী বিহু হুঁচৰি দল দলটোৰ ঢুলীয়া নাচনী সকলো ছোৱালী যুৱতীৰ দ্বাৰা পৰিচালিত দলটোত কোনোৱে ঢোল বজাইছে কোনোৱে আকৌ অন্যান্য বাদ্য বজায় এতিয়া অনুশীলনত ব্যস্ত হৈ পৰিছে দলটোত আছে ১৭গৰাকীকৈ যুৱতী পদূলিৰ মুখ পালেহি অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু এইবুলি ওদালগুৰি ভূঞাখাট ৰঙালী বিহু উদযাপন সমিতিৰ উদ্যোগত বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণ আৰম্ভ হৈছে প্ৰায় ২০০গৰাকী কণ কণ মইনাক বিহু নাচৰ প্ৰশিক্ষণ দিছে মিথুন বদৌচাই ৰঙালী বিহুলৈ আৰু মাত্ৰ কেইটামান দিন বাকী আৰু সেইবাবে ঢোল পেঁপা গগনা বাঁহী আদি লোকবাদ্য নিৰ্মাণত ব্যস্ত শিৱসাগৰৰ প্ৰবীণ লোকশিল্পী ডিজেন গগৈ লোকশিল্পীগৰাকীয়ে ৰঙালী বিহুত প্ৰয়োজন হোৱা সকলো লোকবাদ্য নিজে নিৰ্মাণ কৰি বিভিন্ন প্ৰান্তৰ বিহুৱা নাচনী তথা হুঁচৰি দলসমূহলৈ যোগান ধৰিছে কামৰূপ জিলাৰ বংশৰত ৰঙালী বিহুৰ উন্মাদনা পূব বংশৰ সমন্বয় যুৱ ঐক্য মঞ্চৰ উদ্যোগত বংশৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত শতাধিক প্ৰশিক্ষাৰ্থীয়ে লৈছে বিহু নাচৰ প্ৰশিক্ষণ ৬ এপ্ৰিলৰ পৰা ৭দিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে এই প্ৰশিক্ষণ ওৰাঙৰ কলাগুৰু বিষ্ণুৰাভা স্নাতক মহাবিদ্যালয় নিখিল বড়ো ছাত্ৰ সন্থাৰ মহাবিদ্যালয় গোটৰ প্ৰাক ৰংজালী বৈশাখ উদযাপন ছাত্ৰ ছাত্ৰীক ৰংজালী পৰম্পৰাৰ সৈতে পৰিচয় কৰাই দিয়া আৰু তেওঁলোকৰ মাজত সমন্বয় বৰ্তাই ৰখাৰ উদ্দেশ্যেৰে উদযাপন হয় প্ৰাক ৰংজালী বৈশাখো বাক্সা জিলাৰ ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত মুছলপুৰত ছদিনীয়াকৈ অনুষ্ঠিত বিহু নাচ কৰ্মশালাৰ সামৰণি শনিবাৰে সামৰণিৰ পৰা এই কৰ্মশালাত ভিন্ন প্ৰান্তৰ শতাধিক নাচনী আৰু ঢুলীয়াই অংশগ্ৰহণ কৰে আতিশিলাস্থিত ডাউন টাউন স্কুলত ১০ মাৰ্চৰ পৰা ৭ এপ্ৰিললৈ অনুষ্ঠিত হোৱা বিহু নাচৰ কৰ্মশালাৰ সামৰণি দেওবাৰে সামৰণিৰ পৰা এই বিহু নাচৰ কৰ্মশালা অনুষ্ঠানত উপস্থিত থাকে বিহু সম্ৰাট ৰঞ্জিত গগৈ
কলিয়াবৰতো বিগত বৰ্ষৰ দৰে এবাৰো অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা কলিয়াবৰৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত গৰি তুল গান্ধী পথাৰত দহ দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত বাদ্যযন্ত্ৰ সাজ পোছাকৰ লগতে তেৰবিধ সামগ্ৰী লৈ জি আই টেকৰ স্বীকৃতিক লৈ কোকৰাঝাৰত উঠিছে আনন্দৰ লহৰ ইয়াৰে অংশ হিচাপে এপছুৰ উদ্যোগত কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰত চৰকাৰলৈ এক ধন্যবাদ জ্ঞাপন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আই আই টি গুৱাহাটী টিম টেকনিছৰ বাৰ্ষিক মাৰাথন দেওবাৰে পুৱা ছয় কিলোমিটাৰ আৰু একৈছ কিলোমিটাৰ শিতানত সৰু খোজাই ষ্টেডিয়ামৰ পৰা আৰম্ভ হৈছিল মাৰাথন গুৱাহাটী মহানগৰীত পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰখা সুস্বাস্থ্য আৰু পৰিষ্কাৰ বায়ুমণ্ডল গঢ়াৰ বাৰ্তাৰে আই আই টি গুৱাহাটী শিক্ষাৰ্থীয়ে আয়োজন কৰিছে এই অনুষ্ঠানৰ অপ্ৰতিৰোধ্য ৰাজস্থান ৰয়েলছ অথলে গ'ল কিং কোহলিৰ শতক আৰ চি বিৰ দৰ্প চূৰ্ণ কৰি ক্ৰমাগত চতুৰ্থটো জয়েৰে পইণ্ট তালিকাৰ শীৰ্ষত আৰু ৰয়েলছ পাটলাৰৰ শতকৰ সহায়ত ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে ছয় উইকেটত জয়লাভ বিৰাট কোহলিৰ শতকেও উদ্ধাৰ কৰিব নোৱাৰিলে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰু শ্লোৱেষ্ট চেঞ্চুৰী ইন হিষ্ট্ৰী অফ আই পি এল বুলি বিৰাট কোহলিৰ সমালোচনা পাকিস্তানী ক্ৰিকেটাৰ জুনেইদ খানৰ আই পি এলৰ মহাৰণত দুখনকৈ মেচ অনুষ্ঠিত হ'ব প্ৰথমখন মেচ মুম্বাই ইণ্ডিয়ানছৰ মুখামুখি হ'ব দিল্লী কেপিটেলছ দ্বিতীয়খন মেচ লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ বিৰুদ্ধে যুঁজিব গুজৰাট টাইটান্ছে দেশত বলিছে লোকসভা নিৰ্বাচনৰ গৰম বতাহ তুংগত উঠিছে গেৰুৱা বাহিনীৰ নিৰ্বাচনী প্ৰচাৰ দেওবাৰে পশ্চিমবংগৰ জলপাইগুৰিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজেপি প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায় আৰু তেওঁ কংগ্ৰেছক কটাক্ষ কৰে সমালোচনা কৰে আৰু বিশেষকৈ জলপাইগুৰিত তেওঁ উপস্থিত হৈ টি এম চিকো তেওঁ বা বিৰোধী ঐক্যক ইণ্ডিয়া এলায়েন্সকো যথেষ্ট কটাক্ষ কৰে দেশব্যাপী ব্যাপী সক্ৰিয় হৈ আছে সুবিধা শীৰ্ষক পৰ্টেলটো দেশৰ নিৰ্বাচন আয়োগে মুকলি কৰিছে বিশেষ পৰ্টেল ৰাজনৈতিক দল তথা প্ৰাৰ্থীৰ সুবিধাৰ বাবে এই পৰ্টেলটোৰ নাম হৈছে সুবিধা বিগত বিশ দিনত সমগ্ৰ দেশত 73,379 আবেদন এই পৰ্টেলত দাখিল কৰা হৈছে ইয়াৰে 44,626 আবেদনত অনুমোদন নিৰ্বাচন আয়োগৰ সুবিধা শীৰ্ষক পৰ্টেলত সমগ্ৰ দেশত নাকচ কৰা হৈছে 11,200 আবেদন লগতে বাতিল কৰা হৈছে 10,818 আবেদন 23,239 আবেদন দাখিলেৰে দেশৰ ভিতৰতে শীৰ্ষত আছে তামিলনাডু সুবিধা শীৰ্ষক পৰ্টেলত মুঠ 2,609 আবেদন অসমৰ বিভিন্ন দল তথা পাৰ্টীৰ সৰ্বনিম্ন 17 আবেদন দাখিল চণ্ডীগড়ৰ বিভিন্ন দল তথা পাৰ্টীৰ নিৰ্বাচন আয়োগে বিবৃতিযোগে এই তথ্য জনাইছে অসমৰো যিহেতু আমি কৈছোঁ বিভিন্ন দল তথা প্ৰাৰ্থী 2,609 আবেদন আছে অসমৰ আৰু ঠিক তেনেধৰণে কিমানখন আবেদন বাতিল কৰা হৈছে সেই সন্দৰ্ভতো ইতিমধ্যে জনোৱা হৈছে আপৰ সমূহীয়া উপবাস অনশন কাৰ্যসূচী দেওবাৰে পুৱা 11 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে এই কাৰ্যসূচী আছে ঠায়ে ঠায়ে দেশৰ বিভিন্ন প্ৰান্তত উপবাস কাৰ্যসূচী গ্ৰহণ কৰা হৈছে অসমতো বৰপেটাৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্ন প্ৰান্তত গুৱাহাটীতো সচলতো আজি উপবাস কাৰ্যসূচী গ্ৰহণ কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচীত অংশ লৈছে আপৰ মন্ত্ৰী বিধায়ক সাংসদসকলে উপবাসে থাকি কেজৰিৱালক আশীৰ্বাদ দিছে আপৰ কৰ্মী সমৰ্থকে কেজৰিৱালক সোনকালে মুকলি কৰি দিব লাগে তাৰ দাবীৰে আনকি শান্তিপূৰ্ণভাৱে প্ৰতিবাদো সাব্যস্ত কৰা হৈছে গুজৰাটত ৰাজপুতসকলৰ উত্তাল প্ৰতিবাদ ৰাজপুত আৰু ৰাজকুমাৰ পৰিয়ালক লৈ কেন্দ্ৰীয় মন্ত্ৰী পুৰুষোত্তম ৰূপালালে কৰা অশোভনীয় মন্তব্যৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ কেন্দ্ৰীয় মন্ত্ৰী তথা গুজৰাটৰ ৰাজকোট সমষ্টিৰ পাৰ্টী পুৰুষোত্তম ৰূপালাৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ দাবীৰে প্ৰতিবাদকাৰীসকলে এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে আৰু এই প্ৰতিবাদী কাৰ্যসূচী ইমানেই উত্তাল হৈ পৰে যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ বাধ্য হয় সোমবাৰে বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ নিশা 9:12 আৰম্ভ হ'ব সূৰ্যগ্ৰহণ অন্ত পৰিব নিশা 2:22 চৌৱন্ন বছৰৰ পাছত বিৰল সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব বিশ্ববাসী অৱশ্যে ভাৰতত দৃশ্যমান নহয় এই সূৰ্যগ্ৰহণ ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ প্ৰিয়ংকা আৰু প্ৰান্তিময়ীৰ সৈতে বিহু বিহু লাগিছে আজি সন্ধিয়া 7:50 ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল কৃষিভূমি থকা